হর্নবিলৰ কেকটাছত তোমাৰ নাম লিখি থৈ আহিছো আমাৰ ভালপোৱাৰ হেৰি লিখি থৈ আহিছো আহি লাখ টকীয়া কেমেৰা লৈ মই আজি ব্লগিং কৰিম গাইজ এনেকে লগাই থওঁ নেকি মই তিনি সপ্তাহ ধৰি পইদাবাৰ খাই দিয়া আৰু ৰোৱা নাই Guys, welcome back to my channel Gittu's vlog. নতুন vlog হলে সকলোকে স্বাগতম জানাইছো। So, ঘৰত থাকি থাকি ইমান বেছি বোৰ লাগি আছিলে। তাকে ভাবিলো অলপমান উলাই যাও আৰু আপোনালোককো লগতে লৈ যাও। মানে গৈ আছো অলপমান প্ৰডাক্ট শ্বুট কৰিবলে। So, recently মই কেনেমান ড্ৰিম কেচাৰ বনাইছিলো। তো তাৰে ভাবিলো অলপমান যি ফটো শ্বুট হয় সেইখিনি কৰো আৰু লগতে ময়ো দুখনমান ফটো উঠি আহো। So, হৰ্ণবিল গৈ আছো বহুত দিনৰ মূৰত। তো আপোনালোকে vlogটো চাই থাকিব শেষৰ লৈকে কি কি কৰো, কি কি নকৰো, কেনেদৰে আজি গোটেই দিনটো পাৰ কৰো। তো টাইম হৈছে বৰ্তমান ৰাতিপুৱা জগত আছিলে টাইম হৈছে বৰ্তমান ডেৰটা। এতিয়া যাওঁ আৰু বেছি দেৰি নকৰো। তো বলক ভিডিঅ'টো এইখিনি পৰা ষ্টাৰ্ট কৰিছো। ৰুমৰ অৱস্থা নাই, ৰুম ৰং কৰি আছো গম পাইছে। সো ভিডিঅ'টো এইখিনি পৰা ষ্টাৰ্ট কৰিছো, শেষলৈকে চাই থাকিব। পাই গলো হি হর্নবিল। বাপ রে, কিমান দিনের মূরত যে আহিছো ন এখন পার্কত। কমেও 6-7 মাহৰ পিছত আহিছো হর্নবিল। আৰু ইয়াৰ ন এজন বৰ্তা এজন আছে, মানে মানে চকীদাৰ এজন হয় আৰু বৰ্তাজনৰ লগত খুব বেছি ভাল হয় দেখিলে। এতিয়া চিনি পাইনে নাপায় বা ইমান দিনৰ মূৰত আহিছো, ৱাও মজা লাগিছে। তেতিয়া এইবিলাক ফুলবিলাক নাছিলে, এতিয়া গোটেই ফুলবোৰ ডাঙৰ হৈ গ'লগে। ৱাও বাইক পাই গ'ল নে? আৰু ফুলবিলাক ইমান ডাঙৰ হৈ গ'ল ন ইয়াৰ এবাৰ, তাকে গোটেই ওখ ওখ হৈ গ'লগে। ৱাও গাইজ পালোহি হর্নবিল পার্ক। আৰু আহিয়ে কি ন এটা জায়গা পাই কেনে সিধা বহি লৈছো আৰু খাব কাৰণে আজি আমি নাস্তাও লৈ আহিছো। কাৰণ দিনটো কাৰণে ওলাই আহিছো ন, কমেও 3-4 ঘণ্টামানৰ কাৰণে ওলাই আহিছো। আৰু মোৰ আৰু নীলৰ বহুত জলদি জলদি ভোক লাগে ন। তো নাস্তা চাস্তা লৈ আহিছো। আৰু নাস্তাত কি আছে নীলো? হেৰু নিদিবা এক্সপ্লেইন কৰিবা নে? শ্বুট হৈ আছে নেকি? অ দাদা অকমান উলিয়াব নেকি? দাদা অকমান উলিয়াব নেকি ফিল্মখনত? অলপমান এইখিনিতে লেকচাৰ চেকচাৰ মাৰি লওঁ, খাই কৰি এতিয়া খাম জানো, কামখিনি কৰিলে তাৰপিছত খাম ন আমি। A few moments later. মানুহে নৰ্মেলি মানে কাম বন কৰি কেনেহে মানা খায়, আৰু কিন্তু আমি মানে তাৰ উল্টা, কাম নকৰাৰ আগতে আমাৰ ভোক লাগে, খাই বৈ আজৰি। নীলুৱে পানী আনিছে ফাইনেলি। বা দুটা দুটা বটল আনিছা? দুটা দুটা বটল আনিছা? আমাৰ কামৰ শুভ আৰম্ভণি হোৱাই নাই। হব দি থাকিব নালাগে হবা। নীলু নীলু একো কাম নকৰাকেই তোমাৰ কেনেকে ভোক লাগিব পাৰে? নীলু তোমাৰ মৰিগাঁও ঘৰৰ পৰা এই হৰ্নবিল আহোঁতে তোমাৰ ইমান ভোক লাগিল নে? মই 3 সপ্তাহ ধৰি পইদাবাৰ খাই দিয়া কচবি মানে। এতিয়া মাক ফোন মাৰো, মাক ফোন মাৰো নে, মাক ফোন মাৰো। মাছে মাংস ডকচি খাই কেনে আই এম ৰেডি। ঐ এটা কথা তুমি লক্ষ্য কৰিছানে, এই বহা জেগাখিনি যে আমি গোটেই কব্জা কৰি লৈছো,
হনে ইফালৰ পৰা ইফাল আমাৰ ইফালে খোৱা বস্তু আছে আৰু এখন কিয় পায়া হৈ যায় নে আমাৰ মহাকৰে বগা পেন পিন্ধি আছে ডাইৰেক্ট নবহে ইয়া খেলাই এইবিলাক গ্ৰীণ কালাৰ বলে লাগি যাব সেইকাৰণে মোৰ মৰমৰ গামোচাখন গামোচা নহয় মৰমৰ ৰুমালখন পাৰি দিব লগা হৈছে ইয়াক তাৰ পেন চাফা ৰাখিবৰ কাৰণে মই মোৰ নিজৰ ৰুমাল কুৰবান কৰি দিছোঁ হ'ব এতিয়া বেছি দেৰি নকৰোঁ যি কামৰ কাৰণে আহিছোঁ সেইটো কাম কৰোঁ মানে যি মোৰ প্ৰডাক্ট শ্বুট আছিলে ৰাম এইকেইটা চাওকচোন কি বে ইমান ডাঙৰ ডাঙৰ ল'ৰাকেইটা ইমান জোচে জোচে হেৰি হৈছে এনেকৈ গৈ পেলাই বোলে হুপ ফিলক সলকি যাব লাগে দে এইকেইটা মানে হেৰি কৈছোঁ হা বেগত দেখাইছোঁ নীলুৱে কৈছে তুমি কি বেগত মুৰ্গী চুৰ্গী সোমাই লৈ আহিছা নেকি বোলে দেই পাখিকেইটা দেখি কেনে এইখিনি উলিয়াই ল'লো কেমেৰা দিয়ে দেখুৱাব লাগিব ন ব্লগত হে প্ৰভু মিয়ানমি নে কি এটা লিখা মিয়ামি ফ্লৰিডা ঘামি জামি হে হাততে লোৱা হা এনাৰ্জি নাই মোৰ আৰু ন এই হিলযোৰ যোনযোৰ আজি মই পিন্ধি আহিছো ফাৰ্ষ্ট টাইম পিন্ধিছো ইমান যে ভৰিখন কাটিছে মামাৰ বিয়াত পিন্ধিবৰ কাৰণে হিলযোৰ লৈছো মামাৰ বিয়াতচোন পিন্ধিবই নে কি কৰি আছা কি মানে তুমি মুচি কেনে দে ধুই কেনে দে হব দিয়া বলা বলা এইফালে খোজকাঢ়িব পৰা নাই সেইডালে গোটেই দুনিয়াখন ঘূৰাই ঘূৰাই মোক এইখিনি জেগাত লৈ আহিছে চ' ফৰ দ্য ছেকেণ্ড টাইম মই নীলুৰ কেমেৰা দি ব্লগ বনাই আছোঁ ভয়ে লাগে নহয় কেমেৰাটো ইমান নাজানো নীলি এডাল যদি মই এটা সম্পূৰ্ণ ব্লগ যদি বনাব লগা হয় ন মোৰ গোটেই হাতৰ বাহু চাহু গোটেই একদম কি কৈ যাবগৈ ইমান এডাল ওজন হয় এতিয়া আমি যাওঁগৈ আৰু ন যামগৈ ন এতিয়া তোমাক দেখিছে কি নাই বা জানো দেখিছে কি নাই দেখিছে চাগে কাই যাব লাগে মোৰ দেখিছে নাই কমেণ্ট কৰি জনাওক এতিয়া ট্ৰাইপডডাল লগাই দিবা নেকি অ'কে দিছ ইজ মাই এক্সপেঞ্চিভ কেমেৰা ছেটআপ অলমষ্ট 2.5 লাখ 2.5 লাখ টকীয়া কেমেৰা লৈ মই আজি ব্লগিং কৰিম গাইজ বিকাশ দাহঁতে যে কেনেকৈ কেমেৰা দি ভিডিঅ' বনাই ন চিত্ৰাশ্ৰী বাহঁতেও কেমেৰা দি ভিডিঅ' বনাই বাপৰে ইমান ওজন হয় মোৰ হাড়খন অলপতে বিষাইছে গাইজ আপোনালোকে মোক এটা কথা কমেণ্ট কৰি জনাওক যে নীলুৰ কেমেৰাটো দি এটা ফুল মই ব্লগ বনাব লাগিবই নালাগে যদি লাগিব তেনেহ'লে কমেণ্টত জনাওক কাৰণ এই 2 মিনিটতে মোৰ হাতৰ বিষ যদি এটা ফুল ব্লগ বনাব লগা হয় কিমান বেছি মানে মোৰ কাৰণে সেইটো হেৰি হ'ব চেলেঞ্জিং হ'ব হয়নে ত' আপোনালোকে মোক কমেণ্ট কৰি জনাওক নীলুৰ কেমেৰা দি মই ব্লগ বনাব লাগিবই নালাগে আৰু এডাল কেমেৰা ইমান বেছি ওজন কেনেকৈ পাৰিছে আৰু দাঙি থাকিব অভ্যাস সেইটোতো হয় বাৰু এই গীতুৱে ইয়াত বিজনেছ কৰিবৰ কাৰণে এয়া মেলি লৈছে এইটো কিন্তু বেয়া কাম কৰিছে দেই কেকটাছত গোটেই একেবাৰে লাভাৰ চোপা নাম লিখি লিখি থৈ গৈছে দেত গছজোপা ইমান কষ্ট পাইছে দেত নাপায় দেই যোনে যোনে কৰিছে এইটো বেয়া কাম কৰিছে কিন্তু ফাইনেলি গোটেই ফটোশ্বুট হওক বা ভিডিঅ' চিডিঅ' হওক গোটেইখিনি কৰি পেলাই শেষ হ'ল আৰু এতিয়া যামেগৈ আৰু নীলু কিমান টাইম হৈছে জানে টাইমটো 1 ছেকেণ্ড মই চাই অঁ 4টা বাজিব আৰু গৰমত অৱস্থা এনেকৈ হৈ গৈছেগৈ পূৰা বহি লৈছোঁ আৰু এইখিনি জেগা আকৌ আমি কব্জা কৰি ল'লোঁ
আমি যতে মানে যাও হেখিনি বহা জায়গা আমি কবজা কৰি লও আৰু তুমি কি লৈ আছা ভিডিও ফটো ওকে ওকে মনে এটা কথা মানে মনত আহিলে তেতিয়া যে কেকটাছ জোপা যে দেখুৱাইছিলো ইয়াত যে নাম লিখা হৈ আছে হয়নে এইবোৰ কিবা নিটু এস প্লাস আর এইবোৰ যে কিবা কিবি লিখা আছে মানে ইয়াৰ লিখিছে কিহৰ কাৰণে সেইটো মই মানে মানে নিজে হেৰি কৰিছো যেতিয়া ইহঁতৰ মানে ব্ৰেকআপ হ'ব ন আৰু ইটোৱে ইটোক মানে বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডে যেতিয়া সুধিব তই মোক ভাল পোৱা প্ৰমাণ দে অমুক তমুক লাইক তেতিয়া সি ক'ব হৰ্ণবিলৰ কেকটাছত তোৰ নাম লিখি থৈ আহিছো আমাৰ দুটাৰ নাম মানে লিখি থৈ আহিছো লাইক তেনেকে চাগে মানে হেৰিটো দিয়ে আৰু উদাহৰণ দিয়ে আৰু চাওক কি কি নাম আৰ প্লাছ এম আৰ প্লাছ বি কি ৰাজা ৰাজা ঋতু হীনা হে প্ৰভু গোটেই খানদানৰ নামে লিখি দিছে আৰু গম পাইছা নীলো যেতিয়া মানে সিহঁতৰ ব্ৰেকআপ হ'ব হওঁ হওঁ হ'ব আৰু হা কোনো নহয় ছোৱালীজনীয়ে বা ল'ৰাটোৱে প্ৰমাণ দিয়া তুমি মোক কিমান ভাল পোৱা তেতিয়া সিহঁতে মানে ক'ব আৰু হৰ্ণবিলৰ কেকটাছত তোমাৰ নাম লিখি থৈ আহিছো আমাৰ ভাল পোৱাৰ হেৰি লিখি থৈ আহিছো তুমি অংক সূত্ৰ এটা লিখি থৈ অহা যোৱা অঁ তাকে চ' টাইম হৈছে বৰ্তমান 4:33 চাৰে চাৰিটা বাজিলে আৰু ঠাণ্ডা পৰি গৈছে কাপোৰ চেঞ্জ কৰা দেখিছে চুৱেটাৰ এটা পিন্ধি লৈছোঁ তুমি কিবা আনিছানে ঠাণ্ডা কাপোৰ নাই না বঢ়িয়া লাগিব আৰু ই পুৰা ঠাণ্ডাত কেঁকুৰি কেঁকুৰি যাব আপোনালোকে যদি ভিডিঅ'টো এইখিনিলৈকে চাই আছে তেন্তে প্লিজ লাইক এটা কৰিবলৈ নাপাহৰিব কিন্তু ভিডিঅ'টো এতিয়া শেষ হোৱা নাই ফটোজখিনি আপোনালোকে চাবলৈ পাব ভিডিঅ'টোৰ মানে শেষ হোৱাৰ পিছত আৰু চ' আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু নতুন ভিউৱাৰসকলে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব ঠিক আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব কোৱা না আহ তুমি কৰিলে প্লিজ তুমি ক'লে চাগে ল'ৰাখিনি ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰি দিব প্লিজ চ' এতিয়া ফটোখিনি চাওক মই ভিডিঅ'টো এণ্ড কৰোঁ ঘৰলৈ যাওঁ টাটা বাই বাই